ৰাতিপুৱা টিকলিকহঁতক খাই যাবৰ কাৰণে আজি বনালোঁ ৰুটি আৰু এইফালে লগতে টিকলিকে খাব ৰুটি আৰু চচ আৰু ওমবেটাই খাব জেলিৰ লগত সেইকাৰণে দুয়োটাকৈ বেলেগে বেলেগে পটককৈ দি লওঁ আৰু এইফালে লগতে টিকলিকৰ টিফিনটো ৰেডি কৰোঁ টিকলিকৰ পৰীক্ষা সোনকালে শেষ হৈ যায় যে এইটো কাৰণে টিফিন খাবলৈ অলপ টাইম পাই যায় এইটো কাৰণে তাৰ কাৰণে ৰুটি চচ এইফালে ৰেডিকৈ ল'লোঁ লগতে টিফিনটোও ৰেডিকৈ ল'লোঁ পটককৈ খাবলৈ দি কৰি উলিয়াই কৰি লৈ ৰেডি হৈ লওঁ তাৰপিছতে আকৌ লগ পাই আছোঁ আৰু এইফালে টিকলিকৈ খাই আছে আৰু লগতে তাইক ৰেডি কৰি ললো এইফালে অম্বিতাকো খাবলৈ দি কৰি আহিছো আৰু ইফালে টিকলিক একদম পুৰা ফূৰ্তি মোবাইল চাবলৈ পাই টিকলিক কি কৈছা চৰ্টছ টিক্লিক গ'ল স্কুললৈ আৰু মইও এইফালে পতপত আহিছো ভিতৰলৈ কাম বনবিলাক মানে একো হোৱাই নাইকিয়া আৰু ৰাতিপুৱা সময়ত দৌৰা দৌৰি না তাহাঁতক ভয়াই ভয়ে পঠাবও লাগে যে সেইটো কাৰণে মানে কামবিলাক ৰৈয়ে যায়গৈ তাৰ তাৰপিছত এতিয়া পথাপত পাকঘৰলৈ আহিছোঁ অথনি সেই কেইটামান পঠা বনাবলৈ থাকিয়ে গৈছিলে যে সেইকেইটা বনাই কৰি লৈ আজৰি হওঁ আৰু এইফালে অকণমান বতৰটো কালি এপা ভাল দেখি মানে ধুবা ধুম কাপোৰ কানিবোৰ ধুই দিছোঁ এইফালে আকৌ হাত লাগিবলৈ হ'বগৈ গৈ পেলাই অকণমান প্লামৰ জেলি বনাবলৈ কেইটামান প্লাম আনি থৈছিলোঁ এহেঁতে খাই খাই চব চেচেই কৰি পেলালে তাকে আৰু কেইটামান এতিয়া ৰাতিপুৱা এওঁ মানে বুটলি থৈ পেলাই দিছিলে তাকে সেইখিনিও জেলি অকণ বনাব লাগে এইখিনি কিমান এক ডেৰ কেজিমান হ'ব নেকি তাৰে অলপ কেইটামান খাবলৈ থৈ পেলাই আৰু বাকীখিনি তাকে এতিয়া জেলি অকণ বনাই পেলাম এতিয়াই নবনালে আৰু পিছত মানে নোৱাৰিমগৈ গৈ পেলাই পতাপত এইফালে টিকলি অহাৰ আগতে কাম বনকেইটা কৰি মেলি আজৰি হওঁ লগতে জেলিকণো বনাই লওঁ বনাই লৈ তাৰপিছতে আৰু আকৌ ভাত বনাবলৈ হৈ যাব তহঁতৰো এতিয়া এইকেইদিন পৰীক্ষা চলি আছে যে সোনকালে মানে এঘাৰটা চাৰে এঘাৰটালৈ টিকলিকৰ চাৰে দহটাতে শেষ হৈ যায় ওমবেটা চাৰে এঘাৰটালৈ শেষ হৈ যায় সেইকাৰণে কৰি মেলি লৈ পেলাই আজৰি হৈ আহে তাৰপিছতে আকৌ মানে ভাতৰ যা যোগাৰ কৰিবলৈ হৈয়ে যায় পত আকৌ মোৰ বনাই পৰঠাকেইখন বনাই কৰি লৈ চাহ একাপ খাই কৰি লৈ তাৰপিছত কামত লাগোঁগৈ আৰু লগতে এতিয়া যদি পাৰোঁ জেলিকণ এতিয়াই বনাই পেলাওঁ তাকে মানে কাম ধেৰ আছে কোনটো মানে ক'ৰ পৰা আৰম্ভ কৰোঁ তেনেকুৱা নিচিনা লাগি যায়গৈ তাকে যদি জেলিকণ এতিয়া বনাওঁ বাৰু দেখুৱাওঁ বাৰু অকণ ভিডিঅ' কৰি পেলাই নহ'লে চাই লওঁ বাৰু নহ'লে বেলেগ সিদিনাখনো কৈছিলোঁ যে পাৰিলে বেলেগ এটা ব্লগত এড কৰি দিম বা নহ'লে বেলেগকৈ ভিডিঅ' এটা কৰিম বুলি কিন্তু খাই আনি দিলোঁ খাই পেলালে সিহঁতে আৰু সেইকাৰণে চাহ লওক কি ক'ত কৰিব পাৰোঁ নোৱাৰো বা পটককৈ মই কাম বন কৰি মেলি আজৰি হৈ লওঁ লগতে মোৰ চাহ একাপ খাই কৰি লওঁ একোৱে খোৱা নাইকিয়া ৰাতিপুৱা খালি মানে পানী অকণিয়া খাইছোঁ আৰু দৌৰা দৌৰিকৈ কাম বন কৰি মেলি লৈ পেলাই আৰু তাহাঁতক খুৱাই বোৱা পতা হৈছে অ খকিয়ে গৈছিলে পৰীক্ষা কেনেকুৱা হ'ল হা পৰীক্ষা কেনেকুৱা হ'ল সিহঁতক ভাল হৈছে চব লিখিব পাৰিলা ব'লে এতিয়া হা এইটো কি ডিজাইন হা আমাৰ টিকলিকে খালি হাবিবি হাবিবি কৰি থাকে টিকনি দেখুৱাই আহা আহা ভিতৰলৈ হে কাপোৰ কানি সলাই দিম দুপৰীয়া এইফালে ভাজিৰ কাৰণে বনাবলৈ লৈছোঁ তৰৈ জিকা আলু এইফালে ভাজি বনাম আৰু টিহু বিলাহী লৈছোঁ এইখিনি চালাদ বনাওঁ পটককৈ এইখিনি বাকলি গুচাই লওঁ এইফালে লগতে ভাত পাতি দিলোঁ দাইলো পাতি দিলোঁ আৰু এইফালে দাইলতে আলু দি দিছোঁ আৰু এইফালে চয়াবিন বনাম আৰু এইফালে দুটা আছে আম এই দুটা ভাতৰ লগত খাবলৈ আমকেইটাও লগতে ধুই পেলাই কাটি লওঁ পটককৈ মই চব্জিৰ কাৰণে এইখিনি জিকা চিকা আলু চালু ভালকৈ বাকলি চাকলি গুচাই কৰি লওঁ আৰু এইফালে দাইল হৈ গ'ল অলৰেডি আৰু দুটা আম আছে এইফালে এই দুটা এই দুটা আবেলিকৈ খাব লাগিব আৰু এইফালে অলৰেডি কেইটা বাৰটা বাজিবলৈ হৈ গ'ল পটককৈ মই এইফালে জিকা আলু তৰৈ আৰু লগতে টিহু দুটামানো দি দিলোঁ সেইখিনি গোটেইখিনি মিক্স ভাজি বনাই আছোঁ অকণ থুপথুপীয়াকৈ বনাইছোঁ জ্বলা চলা নিদিয়াকৈ আৰু এইফালে অম্বেতাহঁতে তৰৈ চৰৈ এইবিলাক জিকা চিকা ভাজি না নাখায় কাৰণে তেহেঁতৰ কাৰণে এইফালে চয়াবিন ফ্ৰাই কৰি আছোঁ অকণমান আলু পিঁয়াজ অকণমান দি পেলাই তেনেকৈ থুপথুপীয়াকৈ বনাই দিম এইফালে চয়াবিন ভাজি আছোঁ এইফালে চয়াবিনৰ তৰকাৰী বনাবৰ কাৰণে পিঁয়াজ আলু এইফালে বিলাহী চিলাহী যা যোৱা কৰি লৈছোঁ এইফালে লগতে অকণমান আদা নহৰু আৰু এইখিনি টিহু বিলাহী চালাদ ৰেডি হৈ গ'ল আৰু এইফালে এইখিনি দিছোঁ নেমু টেঙাত দিয়া দালি মচুৰ দালি খালি এইফালে চয়াবিনত তৰকাৰীকণ বনাবলৈ বাকী আছে এইকেইটা চয়াবিন এতিয়া ভাজিবলৈ হৈ যাব আৰু এইফালে মগু দালিখিনি খালি খালি বইল কৰিবলৈ আছে আৰু এইফালে এইখিনি পাপৰ অকণমান ফ্ৰাই কৰিলোঁ কেইখনমান নিৰামিষ ভাতৰ লগত কিবা কিবি অকণ বিধা বিধে হ'লে খাবলৈও ভাল লাগে যে আকৌ আম এইখিনি ঘৰৰে আম এইকেইটা কাটি ল'লোঁ আৰু এইফালে এইখিনি চয়াবিনখিনি ভজা হৈ গ'ল আৰু পটককৈ এইফালে তৰকাৰীকণ বনাই লৈ এইফালে কেৰাহীত তেল পাতি দিলোঁ তেল গৰম হ'বলৈ দিছে আৰু বেছি বেলেগ একো নাই বনাওঁ খালী বিলাহী অকণমান আলু অকণমান পিঁয়াজ অকণমান তেনেকৈ দি পেলাই বেছি মা মচলা নিদিয়াকৈ নাইকিয়া চয়াবিন অকণ থুপথুপীয়াকৈ বনাওঁ আৰু এইফালে তৰু ভাজি হৈছেহি অকণমান লাগিব আৰু এনেকৈ চিম্পুলকৈ নিৰামিষ আচামিজ থালদি এখন আজি ৰেডি কৰিছোঁ এইফালে ভাজিকণ আৰু অকণমান লাগিব সিজি লওক আৰু এইফালে তেল গৰম হৈ গ'ল চয়াবিন বনাবৰ কাৰণে পিঁয়াজখিনি আগতে অকণমান ভাজি লওঁ থৈ গ'ল আৰু আজি ভাবিছোঁ বোলো থালিখন অকণমান ধুনীয়াকৈ বোলো সজাই এনেই আনদিনাখন উৎপাতকৈ লৈ কৰি লোৱাই হয় আৰু এইফালে ভাত নেমু টেঙা দিয়া দাইল আৰু লগতে অকণমান তৰৈ জিকা আলু এইখিনি থুপথুপীয়া অকণমান ভাজি আৰু লগতে এইফালে চয়াবিন তৰকাৰী আৰু চিম্পল বনাইছোঁ বেছি মা মছলা একেবাৰে নিদিয়াকেই বনাইছোঁ আৰু এইফালে লগতে অকণমান টিহু চালাড লৈছোঁ আৰু লগতে অকণমান আচাৰ নেমু আৰু এনেকৈয়ে গৰমত এনেকৈয়ে চিম্পুলকেই খাই ভাল লাগে আৰু লগতে এইফালে আচাৰ অকণ ল'লোঁ আৰু ঘৰতে আম পকিছিলে বেছিয়ে নহয় তিনি চাৰিটামান হ'ব তাৰে আম অকণমান আৰু লগতে পাপৰ আৰু ভাতৰ লগত আম খাই খাই কোনে খাই ভাল পায় কমেণ্ট কৰি জনাব আৰু আমাৰ টিকলিকা ভাতৰ লগত আম খাই পেলাই মানে আমাৰ ঘৰ চবেই আৰু ভাতৰ লগত আম খাই পেলাই খুব ভাল পায় আৰু এনেকৈয়ে ভাত দাইল চবজি নেমুটেঙা পাপৰ আচাৰ চালাদ আম এনেকৈ চিম্পুলকৈ থালিখন ৰেডি কৰিলোঁ অপতকৈ ভাতকেইটা খাই লওঁ খাই মেলিলে তাৰপিছতে লগ পাই আছোঁ টিকলিকে কি আঁকি আছা সেইফালে টিকলিকা ভাত পানী খাই লৈ টিক্লিকে ছবি আঁকি আছে টিকলিক দুপৰীয়া নোখুৱাই ন টিকলি হা টিকলিকত দুপৰীয়া বোলে টোপনি নাহে সেইকাৰণে টিকলিকে এইফালে ছবি আঁকি আছে কি আঁকি আছে চাওঁ এইডাল কি আঁকিছা অ' টিকলি কিবাকিবি তাই ছবি আঁকি আছে আঁকি হ'লে পিছত দেখুৱাবা দেই গোটেইটো আৰু ইয়াৰ আগত কি আঁকিছিলা কিবা এটা আঁকি থকা দেখিছিলোঁ নহয় থনিয়াৰ পৰা কি আঁকিছিলা ন আঁকোৱা কাৰণে এনেই বহীখন লৈ কিবা কিবা কিবাকিবি এইবিলাক আঁকি থাকে এইয়া চকু আঁকিব কিবাকিবি কাৰ্টুন এনিমেশ্যন টিকলিকত ডিমাগত কি কি আহি থাকে বনাই থাকে আৰু স্পাইডাৰৰ জাল বনাইছে বোলে টিকলিকে বনাই থাকা তুমি টিকলিকক সহায় কৰি লৈ পেলাই এতিয়া আহিছোঁ পাকঘৰলৈ তাকে ভাতকেইটা বনাওঁ আৰু দুপৰীয়াও হেভি হৈ গ'ল আৰু সন্ধিয়াও মানে চাহৰ লগত পকৰি চকৰি বনালোঁ আৰু এইফালে শ্ৰদ্ধাই মানে দিলে ফ্ৰাইড ৰাইচ চবৰে খাই বৈ মানে পেট চেট ভৰি আছে তাকে অকণমান কিবা লাইকে কিবা অকণমান বনাওঁ বুলি ভাবিছোঁ তাকে কিনো বনাওঁ খিচিৰি অকণকৈ বনাওঁ বুলি ভাবিছোঁ তাকে গোটেইখিনি এইফালে যা যোগাৰ কৰি লওঁ আৰু টিকলিকে খিচিৰি নাখায় আৰু পাপাও নাখায় যেনিবা তাকে পাপাও টিকলিক আৰু ৰাজাৰ কাৰণে মানে ভাতকেইটা বঢ়াই দিওঁ আৰু অম্বেদা মৌৰা কাৰণে খিচিৰি অকণকৈ বনাওঁ বুলি ভাবিছোঁ এইফালে চাহ তাহ খাই বাচন চাচন তেনেকৈয়ে থৈ দিয়া হৈছে ধুৱাই নাইকিয়া তাকে এইখিনি মানে বনায়ো থাকোঁ লগতে ধুই কৰিলেও পটককৈ আজৰি হৈ লওঁ আৰু অলৰেডি নটা বাজিবলৈ হৈ গ'লগৈ গৈ আৰু এইফালে টিকলিকৰ এক্সামো চলি আছে যে আকৌ ওচৰতে বহি পেলাই পঢ়াই নাথাকিলেও দিগদাৰ হৈ যায়গৈ গৈ পেলাই সেইকাৰণে তাইক পঢ়াই লৈ পেলাই তাৰপিছত এতিয়া অকণমান দেৰি হৈ গৈছেগৈ পটককৈ বনাওঁ আৰু দিনতো হোৱা নাই সোনকালে নহ'লে আকৌ টোপনি গুচি যাব দিগদাৰ হৈ যায় তাকে আৰু একদম মানে কালি এপাক গৰমটো দি পেলাই একদম মানে কেনেকুৱা গৰম লাগি গৈছে গৰম মানে ৰ'দটো নিদিলেও দিগদাৰ বৰষুণ দি থাকিলেও দিগদাৰ চবফালৰ পৰা জ্বলা টিকটিকে খোৱাৰ নিচিনা ভাগৰ লাগি গৈছেগৈ ফেনখন নহ'লে মানে থাকিবই নোৱাৰি আৰু এইফালে ভিডিঅ' কৰি থকা সময়ত মানে কথা কৈ থাকিলে ফেনখন চুই থাকিলে কথাবিলাকো ইমান স্পষ্ট নহয় যে সেইকাৰণে ফেনখন বন্ধকৈ লৈছোঁ তাকে পটককৈ ফেনখনো দি দি দিওঁ আৰু এইফালে পটককৈ বনাই কৰি লৈ মই তাকে আজৰি হ'লে চিম্পলকৈ বনাওঁ খালী অকণমান বেলেগ ষ্টাইলত বনাম যাতে একেবাৰতে মানে ৰেডি হৈ যায় আৰু তাকে চাই থাকক ৰাতি এতিয়া খাবৰ কাৰণে এইফালে বনাবলৈ লৈছোঁ খিচিৰি আৰু তাৰ কাৰণে এইফালে চাউল কেইটামান ল'লোঁ আৰু লগতে এইফালে একাপমান দি থৈছোঁ মচুৰ দাইল আৰু লগতে এইফালে কেইটামান মগু দালি দিছোঁ মগু দালি বেছি দিয়া নাই দিলে নাখায়ে যায় সেইকাৰণে কমাই দিছোঁ আৰু ইয়াৰ লগত বেলেগ বেলেগ মিক্স দাইল হ'লে ভাল লাগে কিন্তু নাখাই কাৰণে দিয়া নাই একেকেইটা পটককৈ চাউলকেইটা ধুই লওঁ আৰু একদম চিম্পুলকৈ বনাম খিচিৰি আৰু এইফালে অলৰেডিকেইটা আন্ত বাজি গ'লে অলৰেডি পটককৈ চাউলখিনি আগত ধুই লওঁ চাউল দাইলকেইটা ধুই ল'লোঁ অকণমান দহ মিনিটমান তিয়াই ৰাখিলোঁ আৰু বেছিকৈ তিয়াই পেলাই কোমলাই ৰখা নাই লগতে এইফালে গোটাকৈ জোতা লৈছিলোঁ পকা জলকীয়া ভাঙি দিয়া নাইকিয়া আৰু এইফালে লৈছোঁ পিঁয়াজ এটা কাটি লৈছোঁ সৰু সৰুকৈ মিহি মিহিকৈ কাটি লৈছোঁ আৰু লগতে লৈছোঁ এটা গোটাকৈ নহৰু আৰু ওপৰৰ বাকলি দাঁত বাকলিটো গুচাই দিছোঁ আৰু লগতে এটা লৈছোঁ পকা বিলাহী আৰু এটা পিঁয়াজ এনেকৈ ডাঙৰ ডাঙৰকৈ গোল গোলকৈ কাটি দিছোঁ আৰু এইফালে আৰু তেনেকৈ বেছি একো মা মছলা নিদিওঁ খালী অকণমান জিৰা গুৰিয়ে ঘৰতে বনাই থোৱা এইখিনি জিৰা গুড়ি দিম আৰু এইফালে দি দিছোঁ ভাত আৰু এইফালে দিনৰে অকণমান দাইল আছেই এইখিনি মগু দালি আৰু এইফালে এইখিনি আছে এইখিনি মচুৰ দালি সেইকাৰণে মানে বেছি হেভি হৈ যাবৰ কাৰণে বনোৱা নাই আৰু আৰু খিঁচিও খাম ওমবেটা মই আৰু এওঁ টিক আমিহে খাম পাপা আৰু টিকলিকৈ খাব ভাত পটককৈ এইফালে মই কেৰাহীত কুকাৰটো গৰম হৈ গ'ল তেলকণ দি লওঁ ইফালে তেল গৰম হৈ গ'ল আৰু তেলো বেছি দিয়া নাই একদম কম পৰিমাণে দিছোঁ পিঁয়াজখিনি অকণমান ফ্ৰাইকৈ ল'ম পিঁয়াজখিনি দি দিলোঁ লগতে গোটা নহৰুটো দি দিছোঁ আৰু ইয়াতে এই দুটা গোটাকৈ জলকীয়াকেইটা দিছোঁ ভাঙি দিয়া নাই বেছি জ্বলা হৈ যাবৰ কাৰণে পিঁয়াজখিনি ভজা হৈ গ'ল আৰু ইয়াতে এতিয়া বিলাহীটো এৰিলোঁ সোৱাদ অনুসৰি নিমখ হালধি দিলে অকণমান দিছোঁ মেগী মছলা আৰু লগতে অকণমান দিছোঁ অকণমান জিৰা গুড়ি এক চামুচমান দিছোঁ পিঁয়াজ বিলাহী আৰু মছলাখিনিৰ লগত অকণমান দুই মিনিটমান অকণমান ভাজি লওঁ আৰু গোট গোটা নহৰুটো দিছোঁ মানে অকণমান স্মেলটো ভাল লাগে আৰু পিছত খাবলৈও ভাল লাগে যে কাৰণে নহৰু এটা মোৰ কাৰণে দি দিছোঁ আৰু এতিয়া চাউল দাইলখিনি ইয়াতে তেলতে এডকৈ দিম আৰু ইয়াতে দুই তিনি মিনিটমান অকণমান ভাজি লৈ তাৰপিছত গৰম পানী দি দিম আৰু একেবাৰে ইনষ্টেণ্ট লগতে বনাই পেলাই পিছত মিচেলটো খুলি খাব পৰা যায় সেইকাৰণে মই আগতীয়াকৈ বইল কৰি লোৱা নোৱাৰোঁ আৰু এনেকৈ বনালে একদম ইজিও হয় আৰু তৎক্ষণাতে একদম পাঁচ দহ মিনিটতে ৰেডি হৈ যায় আৰু বেছি মা মছলাও দিয়ে নেখালি অকণমান জিৰাগুৰি অকণমান দিছোঁ আৰু অথনিচা ডাঙৰ ডাঙৰকৈ কাটি লৈছিলোঁ পিঁয়াজখিনি সেইখিনি এডকৈ দিলোঁ পিছত খাবলৈ অকণমান মিঠা মিঠা এটা লাগে যে সেইকাৰণে লাষ্টত অকণমান ডাঙৰ ডাঙৰকৈ ডোখৰ দুখৰ কৰি দি দিছোঁ আৰু এতিয়া মোৰ চাউলখিনি আৰু দাইল ভাজা হৈ গ'ল আৰু ইয়াৰ লগতে বেলেগ বেলেগ বহুত কেইবিধ দালি দিলে খাবলৈ ভাল লাগে কিন্তু আমাৰ তেনেকৈ দিলে নেখায় যে এইটো কাৰণে দিয়া নাই আৰু জোখ অনুসৰি দিলোঁ পানী আৰু মানে তিনি চাৰি আঙুলমান অকণ বেছিকৈ পানী দিছোঁ আৰু বেছি মানে পনীয়াকৈও বনোৱা নাই বেছি ডাঠকৈও বনায় একদম মিডিয়াম জোখত বনাইছোঁ আৰু এতিয়া দুইৰ পৰা তিনিটা চিটি আহি ল'বলৈ দিম তাৰপিছত হুঁচিল যোৱাৰ পিছতে খুলি পেলাই বাৰু দেখাই আছোঁ আৰু বেছি ডাঠো নহয় আৰু বেছি পাতলাও নহয় একদম মিডিয়াম আৰু ফালে দিনৰ অকণ চয়াবিন আছে আৰু এইফালে দাইল আছে গৰম গৰম খিচিৰি ৰেডি আৰু একদম পূৰা ধোঁৱা ঢাকোনখন খুলি দিয়াৰ লগে লগে ধোঁৱা ধোঁৱা হৈ গ'ল আৰু পটককৈ গৰমে গৰমে খাই লওঁ আৰু লগতে এইফালে টিকটিক ভাত খাবলৈ দিয়াই হৈ গ'ল আমাৰ খালি খিচিৰিকণ সুচিল যোৱা নাই কাৰণে দেৰি হৈ গ'ল আৰু এইফালে গৰম গৰম খিচিৰি লগতে অকণমান আচাৰ জলকীয়া নেমু আৰু অকণমান লৈছোঁ পাপৰ আৰু এনেকৈ চিম্পুলকৈ খাবলৈও ভাল লাগে আৰু বেছি ডাঠ হ'লেও ভাল নালাগে বেছি পাতলা হ'লেও ভাল নালাগে অকণমান ওপৰতে অকণমান ঘিউ অকণমান ছটিয়াই দিছোঁ আধা চামুচমান বেছিকৈও নাই দিয়ে কম পৰিমাণে আধা চামুচ দিছোঁ আৰু লগতে দিনৰ যে অথনি বনাই থোৱা চয়াবিন তৰকাৰী অকণ আছিলে সেয়া লৈ ল'লোঁ আৰু এনেকৈয়ে আজি দুইখন থালি একদম চিম্পুলকৈ বনালোঁ আৰু বেছি মা মছলা নিদিয়া আৰু গৰমত এনেকৈ খাই ভাল লাগে আৰু লগতে দুই তিনি টুকুৰমান অকণমান কেঁচা পিঁয়াজ এতিয়া পতাপট খাই লওঁ আৰু লগতে ব্লগটো এইখিনিতে সামৰি দিওঁ আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পুনৰ এটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই